নমস্কাৰ বন্ধুসকল, মই প্ৰাণজিত। আজি আহিছোঁ আইতাহঁতৰ ঘৰলৈকে। আইতা যিহেতু মাতিছিলে মোক, ইয়াত আহি দেখিলোঁ যে ইহঁতে শামুক আনিছিলে আৰু খাবৰ কাৰণে মাতিছে অলৱেছলি। বাট এতিয়া মই কি কৰিম ন, সৰু সেইকাৰণে আপোনালোকৰ কাৰণে সৰু ভিডিঅ' এটা বনালোঁ আৰু দেখি আছে আপোনালোকে ভিডিঅ'টোত যে শামুক বাচি থকা হৈ আছে। আৰু প্ৰথমতে শামুকৰ ঢাকনিটো এৰাই লোৱা হয়, তাৰপিছত শামুকৰ পিছ চাইডখিনি কাটি লোৱা হয়, মানে লেতেৰাখিনি ওলাই লোৱা হয়। আৰু চাই থাকক আগলৈকে, বাকীখিনি কৈ আছোঁ মই আপোনালোকক। শামুকখিনি বাচোঁতে টাইম লাগে, গম পাইনে? বহুত দিগদাৰ, বহুত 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 বেছি দিগদাৰ। ঢাকনি এৰাব লাগে, কাটিব লাগে, ধুব লাগে, এনেকৈ বহুত প্ৰচেছ কৰোঁতে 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 বহুত টাইম লাগি যায়। তথাপিও ভিডিঅ'টো বহুত লম্বা, বহুত দেৰি লাগিছে বনাওঁতে। তথাপিও সৰুকৈ মই কালি গুটি বনাই দেখুৱাইছোঁ আপোনালোকক, চাই থাকক। আৰু এই শামুকখিনি আমি ধুই পাখিলি মানে চাফা চাফা কৰি এতিয়া বইল কৰি লৈ আছোঁ, যাতে বাচি থকা লেতেৰাখিনি মানে মলখিনি যাতে বইল কৰাৰ পিছত ওলাই যায়। বইল কৰি লওঁ ভালকৈ, পূৰা পূৰি বইল হোৱাৰ পিছত আমি ভালকৈ বনোৱা যাব। বৰ্তমান বইল হৈ আছে। আৰু বনাবৰ কাৰণে বিশেষ আমাৰ একো নাই, এতিয়া আদা ৰহুন আছে আমাৰ লগত, আৰু মূলা তেল বইল হৈ আছে, এইটো বেলেগ ভাজিৰ কাৰণে। আৰু এয়া দেখিছে মাটিমাহৰ লগত বনাইছোঁ, আৰু দুদিনখন মূলাও দিয়া আছে টেষ্টৰ কাৰণে, দিব পাৰে নিদিব পাৰে, আমি নিজৰ টেষ্টৰ কাৰণে দিছোঁ। অমিতাৰ লগতো খাব পাৰি, অকল মাটিমাহৰ দালিৰ লগত নহয়, অমিতাৰ লগতো পাৰি। মোক বিশেষকৈ মাটিমাহৰ লগত খাই ভাল লাগে, সেইটো কাৰণে মাটিমাহৰ দালিৰ লগত বনোৱা হৈছে, চাই থাকক। আৰু ইয়াৰ লগত মূলা ভাজি আৰু কেপচিকাম ভাজি, আৰু ওচৰত এইয়া আমাৰ খাই কেনেকৈ লাগিব মই কৈ আছোঁ আপোনালোকক। একচুৱেলি মই নকওঁ, আমাৰ মোৰ ল'ৰা দেখিছোঁ, মোৰ ল'ৰা জিকি আছে ক'ব আপোনালোকক, খাই খোৱাটোতো নকয় বাৰু, চাই থাকোঁ তথাপি গম পাব কেনেকৈ লাগে। এই খোৱাটো কেনে লাগিছে নে আপোনালোকক, আমাৰ দেখি হৈছে বুলি কেনে ভালো লাগে, খাই বেয়াও নালাগে। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু তলত কমেণ্ট কৰি জনাব মানে কোনে কোনে খাইছে বা কেনেকৈ কিহৰ লগত খাইছে আৰু কিহৰ লগত খাব পাৰি আৰু মানে কিমান টেষ্ট। আৰু আছে নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখুৱাম ইয়াত অলপ ডাঙৰটো।